নমস্কাৰ, এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক মই দুটা গুৰুত্বপূৰ্ণ বিষয় ক'ম। সেইটো প্ৰথমটো হৈছে যে হাইস্কুল টেট উত্তীৰ্ণৰ নিযুক্তিৰ সন্দৰ্ভত এটা জনমতৰ সমীক্ষা লোৱা হৈছিলে, শুদ্ধ বিকল্পটো নিৰ্বাচন কৰিবলৈ দিয়া হৈছিলে। ইয়াতে কেৱল হাইস্কুল টেট উত্তীৰ্ণসকলৰ মাজৰ পৰা নহয়, কুমাৰ বসন্ত আছামৰ অন্যান্য দৰ্শকসকলৰ কাৰণেও মুকলি কৰা হৈছিলে। ইয়াত প্ৰথমটো আছিলে নন গ্ৰেজুৱেটৰ সকলে অগ্ৰাধিকাৰ পাব লাগে, তাতে 64% লোকে ভোটদান কৰিছে, আৰু নন গ্ৰেজুৱেটসকলে অগ্ৰাধিকাৰ পাব নালাগে, পাব লাগে 64 আৰু পাব নালাগে 14%, আৰু একো মন্তব্য নিদিয়াত নো কমেণ্টত আছে 22%, 31 লোকে এই ভোট প্ৰদান কৰিছিলে আৰু 100 কমেণ্টো আহিছিলে। এতিয়া এই সমীক্ষাটোৱে এটা কথা কৈছে যে নন গ্ৰেজুৱেটৰ যিসকল হাইস্কুল টেট উত্তীৰ্ণ কেণ্ডিডেট আছিলে সেইসকলে অগ্ৰাধিকাৰ পাব লাগে বুলি আচলতে সৰ্বোচ্চ জনমত হৈছে 64%, গতিকে পাব নালাগে মাত্ৰ 14% আছে। গতিকে ইয়াৰ পৰা বুজা যায় যে নন গ্ৰেজুৱেটসকলৰ যি অধিকাৰ দাবী কৰি আছে প্ৰকৃততে তেওঁলোকে নিযুক্তিৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ পাব লাগে, গতিকে সকলোৱে এইটো মানি লোৱাই দেখা গৈছে। সকলো মানে 100% নহ'লেও যিহেতু সৰ্বোচ্চ 64%, গতিকে মই মাত্ৰ কমিউনিটি পষ্টৰ এই ৰিজাল্ট আপোনালোকক জনালোঁ। তাৰপিছত আৰু এটা গুৰুত্বপূৰ্ণ কথা হ'ল হাইস্কুল টেটৰ লোকসকলে কেইখন জিলাত আবেদন কৰিছিলে। 1-5খনৰ ভিতৰত 42%, 6-10খনৰ ভিতৰত 13%, 11-15খনৰ ভিতৰত 9%, 16-21ৰ ভিতৰত 12%, আৰু আবেদন ক'তো কৰা নাই যেতিয়া এই সমীক্ষাটো লোৱা হৈছিলে, আবেদন ক'তো কৰা নাই 23% আছে। অৰ্থাৎ হাইস্কুল টেট বহুতে হয়তো পাছ কৰিছে, বি এড নাই, তেনেকুৱাও হ'ব পাৰে। আৰু যিহেতু কুমাৰ বসন্ত আছামৰ অন্যান্য দৰ্শকসকলো আছে, সেইসকলেও আবেদন ক'তো কৰা নাই, তাত নিৰ্বাচন কৰিছে। কিন্তু আমি মূলতঃ এই কথাটোৱে এটা চাম যে বেছি সংখ্যক কেণ্ডিডেটে কেইখন জিলাত আবেদন কৰিছে। আমি এই সমীক্ষাৰ পৰা বুজিলোঁ আচলতে যে 5খনৰ ভিতৰতেই আবেদন কৰিছে, 1-5খনলৈকে জিলা নিৰ্বাচন জিলাত আবেদন কৰিছে। ধৰি লওক কোনোবাই 2খনত, কোনোবাই 3খনত, কোনোবাই 4খনত, কোনোবাই 5খনত, গতিকে 1-5খনৰ ভিতৰত আবেদনকাৰী লোকেই বেছি। তাৰপিছত কমে কমে সংখ্যাটো কমি গৈছে, কিন্তু 16-21ত সংখ্যাটো আকৌ বাঢ়ি গৈছে, 42ৰ পিছত 13 হ'ল, 13-9 হ'ল, 9ৰ পিছত পুনৰ 16-21খন জিলাৰ, মুঠতে 21খন জিলা আছিলে, 16-21খন জিলাত আকৌ 12% হ'ল। গতিকে ইয়াৰ পৰা আৰু এটা কথা বুজা গৈছে যে বহু কেণ্ডিডেটে 5খনৰ ভিতৰতে আবেদন কৰিছে আৰু বহু কেণ্ডিডেটে 16খনত বা তাতকৈ অধিক জিলাত আবেদন কৰিছে। সেইটো মানে আমি বেছি সংখ্যকেই দেখিছোঁ, 12%, অৱশ্যে 6-10খনত 13% আছে। গতিকে এইটো বুজিব পাৰি যে কিছু সংখ্যকে সৰহীয়া ডিষ্ট্ৰিক্টে আবেদন কৰিছে, কিন্তু কৰিলেও কিন্তু প্ৰকৃততে আটাইবোৰ ডিষ্ট্ৰিক্টতে নাম নাহিব, অগা পিছা হ'ব। এই দুটা হ'ল গুৰুত্বপূৰ্ণ আপোনালোকক মই সমীক্ষা ফলাফল আগবঢ়ালোঁ। আজি হাইস্কুল টেটৰ সন্দৰ্ভত এইটো বহুতে সুধি আছিলে, গতিকে মই ফলাফলটো দিলোঁ। পৰৱৰ্তী ভিডিঅ'ত মই আৰু অধিক কিছু তথ্য দিম, আপোনালোকে চাই থাকিব ইউটিউবত কুমাৰ বসন্ত আছাম। আজিলৈ ইমানটা সামৰণি মাৰিছোঁ, নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম। থেংক ইউ ফৰ ৱাচিং, জয় অসম।